আমার উপস্থিত আছে ধেমাজি ঢকুৱাখানা মণ্ডলৰ একটা উপসভাপতি মোহন গগৈ আমি মোহন গগৈ আমাৰ ইয়াত NPS আৰু মানে NPSৰ যিটো ড্ৰবেকখিনি NPSৰ কিবা অসুবিধা আছে এই সকলো আগত কৈ আৰু অভিয়াছলি আমাৰ কি সুবিধা হ'ব ভাষাখিনি ক'ব সম্মানীয় সংগ্ৰামী সতীৰ্থবৃন্দ, আমি আজি ইয়াতে একত্ৰিত হৈছোঁ NPS প্ৰত্যাহাৰৰ দাবীত। আৰু আমি সকলোৱে জ্ঞাত যে 2005 চনৰ পৰা যি নতুন পেঞ্চন ব্যৱস্থা কেন্দ্ৰীয় চৰকাৰ আৰু লগতে অসম চৰকাৰে প্ৰযোজ্য কৰিলে, তাৰ পৰিপ্ৰেক্ষিতত অৱসৰকালীন যিসমূহ সা সুবিধা আমাৰ চৰকাৰৰ NPS ব্যৱস্থাত আছিল, সেই ব্যৱস্থাসমূহৰ পৰিৱৰ্তে নতুন ব্যৱস্থাটোৱে আমাক যি আৰ্থিক ক্ষেত্ৰত ভৱিষ্যতৰ যি আৰ্থিক দৃঢ়তা আমাৰ আছিল সেইটো নাইকিয়া কৰিলে। সেয়েহে NPSক আমি বিৰোধিতা কৰাটো আৰু NPS দাবীটো আমাৰ ন্যায্য দাবী। NPSে আমাক যি সা সুবিধা প্ৰদান কৰিছিলে সেই সা সুবিধাৰ ভিতৰত প্ৰধানতঃ আছিলে যে NPS বা পুৰণি পেঞ্চন ব্যৱস্থাত আমি চৰকাৰীভাৱে আমাৰ যেতিয়া 60 বছৰ কাৰ্যকাল শেষ হয় তাৰ পৰিপ্ৰেক্ষিতত আমি বাৰ্ষিক আৰু মাহিলী যি পেঞ্চন পাইছিলোঁ সেই পেঞ্চনত আমাৰ কোনো কণ্ট্ৰিবিউশ্যন বা বৰঙণি আমি আগবঢ়াব নলগীয়াকৈ চৰকাৰীভাৱে আমাক 40ৰ পৰা 50% আমাৰ শেষৰ দৰমহাৰ পৰা ধাৰ্য কৰি আমাক প্ৰতিমাহে দিছিল। কিন্তু এতিয়া যেতিয়া OPS পৰিৱৰ্তে NPS আহিল, এই NPS ব্যৱস্থাটো আমাৰ অতি ভয়ানক, কিয়নো আমি প্ৰতিমাহে তাক 10% কৰি আমাৰ দৰমহাৰ পৰা মানে পেঞ্চনৰ কাৰণে আমি সুকীয়াকৈ প্ৰদান কৰি যাব লগা হয়। লগতে এই 10% আমি এটা কোম্পানীক আমি চৰকাৰে তাক দি দিয়াৰ ব্যৱস্থা হয় আৰু সেই কোম্পানীয়ে কি কৰে তাক এটা মানে মাৰ্কেট ছিষ্টেমত তাক ইনভেষ্ট কৰে আৰু সেই ইনভেষ্ট ব্যৱস্থাটোৱে আমি গৈ যেতিয়া আমি 60 বছৰ হ'ব বা আমাৰ চাকৰি কাৰ্যকাল শেষ হ'ব, সেই মাৰ্কেটত ইনভেষ্ট কৰা পইচাখিনি তাৰ পৰাই আমাক মানে দিয়াৰ ব্যৱস্থা আছে, পেঞ্চন দিয়াৰ ব্যৱস্থা কৰিছে। আৰু সেই ব্যৱস্থাটোত আমাৰ অনিশ্চিত এটা ভৱিষ্যত আছে, কিয়নো আমি মাৰ্কেট ছিষ্টেমটো আমি সকলোৱে কম বেছি পৰিমাণে জ্ঞাত যে মাৰ্কেট ব্যৱস্থাটো আপছ এণ্ড ডাউনছ থাকে। আৰু যদি আমি যিদিনা আমি পেঞ্চন আমি হাতলৈ আহিব বুলি ভাবি থাকিম এটা ডাঙৰ এমাউণ্ট, কিন্তু সেই এমাউণ্ট আমাৰ নাহিব পাৰে, কিয়নো সেইটো অনিশ্চিত, কিয়নো সেইটো মাৰ্কেট ব্যৱস্থাত তাক ইনভেষ্ট কৰা হয় আৰু মাৰ্কেট ব্যৱস্থাই যিটো দিব আমি সেইটোহে আমি পাম। আমাৰ কোনো তাত নিশ্চিত প্ৰতিশ্ৰুতি আমাক তাত নাথাকে। আৰু লগতে সেই NPS ব্যৱস্থাটোত মানে চৰকাৰী কৰ্মচাৰীসকল ইতিমধ্যে যিসকল ৰিটায়াৰ্ড হৈছে তেওঁলোকলৈ যদি আমি চাওঁ, তেতিয়াহ'লে আমাৰ অনাগত দিনটো যে অতি ভয়ানক সেইটো আমি মানে অনুভৱ কৰিব পাৰিম। কাৰণ ইতিমধ্যে যিসকলে ৰিটায়াৰমেণ্ট পাইছে NPSৰ অধীনত, তেওঁলোকে মাহিলী পেঞ্চন 1200 টকা 1500 টকাও তেওঁলোকে লাভ কৰিছে। যদি 1200 টকা 1500 টকা আমি এমাহৰ আগত আমি যি দৰমহা পাই আছিলোঁ, ৰিটায়াৰ হোৱাৰ লগে লগে আমি 1200 টকা বা 1500 টকা আমাৰ ঘৰখন কেনেকৈ আনিছিলোঁ। সেইকাৰণে এই ব্যৱস্থাটোৰ পৰা আমাৰ মুক্তি দিব পাৰে একমাত্ৰ উপায় হৈছে OPS ব্যৱস্থা, পুৰণি পেঞ্চন ব্যৱস্থা। আৰু আমি এই পুৰণি পেঞ্চন ব্যৱস্থাটোক আমি চৰকাৰৰ ওচৰত সজোৰে দাবী জনাইছোঁ যাতে আমাক এই পুৰণি পেঞ্চন ব্যৱস্থাটো ঘূৰাই নতুন পেঞ্চন ব্যৱস্থাটো প্ৰত্যাহাৰ কৰে। আৰু এই কথাখিনি আমি এটা জনজাগৰণ হিচাপে ল'ব লাগিব। এই কথাখিনি আমি আমাৰ প্ৰত্যেকজন মানে কৰ্মচাৰী লগতে সাধাৰণ ৰাইজেও যাতে আমাৰ এই কথাটো বুজি পায়
তেনেকুৱা এটা পৰিৱেশ আমি সৃষ্টি কৰিব লাগিব, যিটো এটা জাগৰণ আনিব, যিটো এটা পাব্লিক অপিনিয়ন আনিব। সেই পাব্লিক অপিনিয়নে চৰকাৰক হেঁচা দিবলৈ বেছি সুবিধাজনক হ'ব বুলি মই ভাবোঁ। ইয়াকে কৈ মই সকলোকে পুনৰ ধন্যবাদ জ্ঞাপন কৰিছোঁ এইকণ সুবিধা মোক দিয়াৰ কাৰণে। লগতে মই কৃতজ্ঞতা জনাইছোঁ আৰু আশা ৰাখিছোঁ খুব সোনকালে যাতে আমি এই OPS ব্যৱস্থাটো আকৌ পুনৰ ঘূৰি যাব পাৰিম। ইয়াকে কৈ মোৰ বক্তব্য সামৰণি মাৰিছোঁ।